নমস্কাৰ আজিৰ এই ভিডিওটোৰ জৰিয়তে আমি ডিসকাস কৰিম স্পোকেন ইংলিছৰ অন্য এটা গুৰুত্বপূৰ্ণ স্ট্ৰাকচাৰ বাই ডিন্ট অফ। বাই ডিন্ট অফ আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিম, কি অৰ্থত ব্যৱহাৰ কৰিম, এই সকলোখিনি কথাৰ বিষয়ে কম আপোনালোকক এই ভিডিওটোৰ জৰিয়তে। গতিকে ভিডিওটো খুব ইম্পৰ্টেন্ট হ'ব, আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি ভিডিওটো চাই ভাল পায় লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব। আপোনালোকে বহুতে ভিডিওবোৰ লাইক কৰি নাযায়, প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব। সো আহক এতিয়া আমি টপিকটো ডিসকাস কৰোঁ। প্ৰথম কথা, আমি যেতিয়া কোনো এটা ইংৰাজী বাক্যত বাই ডিন্ট অফ ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি বাই ডিন্ট অফৰ অসমীয়া অৰ্থটো জানিব লাগিব। বাই ডিন্ট অফৰ অসমীয়া অৰ্থ হ'ল সহায়ত, ফলত, কাৰণে, দ্বাৰা, এনে ধৰণে যেতিয়া আমি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাই ডিন্ট অফ ব্যৱহাৰ কৰিব পাৰোঁ। বাই ডিন্ট অফৰ সলনি আমি বিকজ অফ বাই ভাৰ্চিউ অফো ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু আজিকালি স্পোকেন ইংলিছত বা ইংৰাজীত কথা পতা মানুহৰ মুখত বাই ডিন্ট অফ প্ৰায়ে শুনিবলৈ পোৱা যায়। সো কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানি লওঁ। মই যদি আপোনালোকক এটা বাক্য কওঁ, আপুনি ৰেগুলাৰ প্ৰেক্টিছৰ দ্বাৰা ইংৰাজী ক'ব পাৰিব। আপুনি ৰেগুলাৰ প্ৰেক্টিছৰ দ্বাৰা ইংৰাজী ক'ব পাৰিব। বাক্যটো কি কৈছে চাওক, আপুনি ৰেগুলাৰ প্ৰেক্টিছৰ দ্বাৰা ইংৰাজী ক'ব পাৰিব। এই দ্বাৰাটো কাৰণে আমি বাই ডিন্ট অফ ব্যৱহাৰ কৰিম। সো এই বাক্যটো চাওক, মেইন ক্লজ কিটো আছে, আপুনি ইংৰাজী ক'ব পাৰিব। এই বাক্যাংশ হ'ল বাক্যটোৰ মেইন ক্লজ। সো মেইন ক্লজটো আমি প্ৰথমতে ইংৰাজীলৈ ট্ৰান্সলেশ্যন কৰিম। আমি ক'ম ইউ ক্যান স্পিক ইংলিছ, ইউ ক্যান স্পিক ইংলিছ, আপুনি ইংৰাজী ক'ব পাৰিব। তাৰ পিছত আমি ব্যৱহাৰ কৰিম দ্বাৰাটোৰ কাৰণে বাই ডিন্ট অফ। বাই ডিন্ট অফ ৰেগুলাৰ প্ৰেক্টিছৰ দ্বাৰা। সো তেতিয়া আমি বাক্যটো ক'ম ইউ ক্যান স্পিক ইংলিছ বাই ডিন্ট অফ ৰেগুলাৰ প্ৰেক্টিছ। ইউ ক্যান স্পিক ইংলিছ বাই ডিন্ট অফ ৰেগুলাৰ প্ৰেক্টিছ। আপুনি ৰেগুলাৰ প্ৰেক্টিছৰ দ্বাৰা ইংৰাজী ক'ব পাৰিব। নেক্সট এটা সেন্টেন্স ক'ব পাৰোঁ যে হি সাকচিডেড বাই ডিন্ট অফ হাৰ্ড ৱৰ্ক। হি সাকচিডেড, তেওঁ সফল হৈছিল। হি সাকচিডেড মানে সফল হোৱা, তেওঁ সফল হৈছিল। হি সাকচিডেড বাই ডিন্ট অফ হাৰ্ড ৱৰ্ক। হাৰ্ড ৱৰ্কৰ কাৰণে, ইয়াত বাই ডিন্ট অফটোৱে হাৰ্ড ৱৰ্কৰ কাৰণে বুজালে, তেওঁ হাৰ্ড ৱৰ্কৰ কাৰণে সফল হৈছিল। ঠিক আছে, নেক্সট এটা এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে হি ক্ৰেকড দ্য ইণ্টাৰভিউ বাই ডিন্ট অফ স্মাৰ্ট এনচাৰ। হি ক্ৰেকড দ্য ইণ্টাৰভিউ, তেওঁ ইণ্টাৰভিউটো পাছ হৈছিল। কি কাৰণে পাছ হৈছিল? বাই ডিন্ট অফ স্মাৰ্ট এনচাৰ, তেওঁ স্মাৰ্ট এনচাৰ দিয়াৰ কাৰণে ইণ্টাৰভিউটোত সফল হৈছিল। তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লো হি ক্ৰেকড দ্য ইণ্টাৰভিউ বাই ডিন্ট অফ স্মাৰ্ট এনচাৰ। ঠিক আছে, নেক্সট এটা সেন্টেন্স আমি ক'ব পাৰোঁ যে আই কুড হেভ কমপ্লিটেড দ্য টাস্ক বাই ডিন্ট অফ ইয়ৰ হেল্প। আই কুড হেভ কমপ্লিটেড দ্য টাস্ক, মই বাক্যটোৰ দ্বাৰা কৈছোঁ যে আই কুড হেভ কমপ্লিটেড দ্য টাস্ক মানে হ'ল মই কামটো শেষ কৰিব পাৰিলোহেঁতেন। মই কামটো শেষ কৰিব পাৰিলোহেঁতেন। কাৰ কাৰণে পাৰিলোহেঁতেন? বাই ডিন্ট অফ ইয়ৰ হেল্প, আপোনাৰ হেল্পৰ সহায়ত। ইয়াত সহায়ত বুজাইছে, আপোনাৰ হেল্পৰ সহায়ত মই কামটো শেষ কৰিব পাৰিলোহেঁতেন। সো তেনেকুৱা ক্ষেত্ৰত আমি বাই ডিন্ট অফ ব্যৱহাৰ কৰিলোঁ। আমি বাক্যটো ক'লোঁ আই কুড হেভ কমপ্লিটেড দ্য টাস্ক বাই ডিন্ট অফ ইয়ৰ হেল্প, আপোনাৰ হেল্পৰ সহায়ত মই কামটো শেষ কৰিব পাৰিলোহেঁতেন। ঠিক আছে, নেক্সট এটা এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে হি বিকেম CEO অফ দ্য কোম্পানী বাই ডিন্ট অফ হিজ স্মাৰ্ট ৱৰ্ক এণ্ড ইন'ভেশ্যন স্কিল। হি বিকেম CEO অফ দ্য কোম্পানী, তেওঁ কোম্পানীটোৰ CEO হৈছিল। কেনেকৈ হৈছিল, কেনেদৰে হৈছিল? বাই ডিন্ট অফ হিজ স্মাৰ্ট ৱৰ্ক, তেখেতৰ স্মাৰ্ট ৱৰ্কৰ কাৰণে এণ্ড ইন'ভেশ্যন স্কিল, ইন'ভেশ্যন স্কিলৰ কাৰণে তেওঁ কোম্পানীটোৰ CEO হৈছিল। তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ হি বিকেম CEO অফ দ্য কোম্পানী বাই ডিন্ট অফ হিজ স্মাৰ্ট ৱৰ্ক এণ্ড ইন'ভেশ্যন স্কিল। এনেদৰে আমি ইংৰাজী বাক্যবোৰত বাই ডিন্ট অফ ব্যৱহাৰ কৰিব পাৰোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে বাই ডিন্ট অফ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰোঁ। বাই ডিন্ট অফৰ সলনি আপোনালোকে বিকজ অফ বা বাই ভাৰ্চিউ অফো ব্যৱহাৰ কৰিব পাৰে। যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক আপোনালোকৰ কিবা টপিক আছে যদি বা কুৱেশ্যন আছে যদি মোক জনাব পাৰে। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব। মই এনেধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' আপোনালোকৰ বাবে ৰেগুলাৰ আপলোড কৰি থাকোঁ, আপোনালোকে নটিফিকেশ্যন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব। থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।